চাওক আজি বাক্সা জেলাৰ মানাহৰ সমীপৱৰ্তী এটুকুৰা ঠাইত UPPL নামৰ ৰাজনৈতিক দলটোৰ এক ৰাজহুৱা যোগদান সমাৰোহত নিখিল বড়ো ছাত্রসন্থা এপছৰ সাধাৰণ সম্পাদক লৰেঞ্চ ইছলাৰী ডাঙৰীয়াই অংশগ্ৰহণ কৰি এইবেলি বিটিচি নিৰ্বাচনত ABMCয়ে UPPL নামৰ ৰাজনৈতিক দলটোক সমৰ্থন আগবঢ়োৱা বুলি কৈ যি বক্তব্য প্ৰকাশ কৰিছে এই বক্তব্য আমাৰ বিভিন্ন সামাজিক মাধ্যমৰ সংবাদ মাধ্যমৰ জৰিয়তে দৃষ্টিগোচৰ হৈছে। প্ৰথমে আমি লৰেঞ্চ ইছলাৰী ডাঙৰীয়া আগবঢ়োৱা এই বক্তব্যক ধিক্কাৰ জনাইছো আৰু ABMCৰ বিৰুদ্ধে এক ষড়যন্ত্ৰ বুলি আমি আখ্যা দিছো, এক অপপ্ৰচাৰ বুলি আমি আখ্যা দিছো। নিখিল বড়ো ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদকৰ দৰে পদবীত থাকি লৰেঞ্চ ইছলাৰী ডাঙৰীয়াই কিয় ABMCৰ নামত ভুৱা অপপ্ৰচাৰ চলায়, বিটিচি অঞ্চলৰ সংখ্যালঘু ৰাইজক কিয় বিপথে পৰিচালিত কৰিব বিচাৰিছে আমি প্ৰশ্ন উত্থাপন কৰিছো। আমি প্ৰশ্ন উত্থাপন কৰিছো UPPL দলক, আপোনালোকে কিয় ABMCক লৈ এনেকুৱা মিছা অপপ্ৰচাৰত লিপ্ত হৈছে? ABMCয়ে এতিয়ালৈকে কোনো ধৰণৰ ৰাজনৈতিক সিদ্ধান্ত গ্ৰহণ কৰা নাই। যদি অনাগত দিনত বিটিচি অঞ্চলৰ সংখ্যালঘু ৰাইজৰ কাৰণে ABMCয়ে আগবঢ়াই অনা ন্যায় নিৰাপত্তাৰ অধিকাৰৰ সংগ্ৰামখনৰ স্বাৰ্থত, বিটিচি অঞ্চলৰ সংখ্যালঘু ৰাইজৰ স্বাৰ্থত কিবা ৰাজনৈতিক সিদ্ধান্ত লব লগা হয়, তেন্তে বিদেশী অঞ্চলৰ সৰ্বস্তৰ সংখ্যালঘু নাগৰিকৰ সৈতে আলোচনা বিলোচনা কৰি জাতীয় অভিৱৰ্তনৰ জৰিয়তেহে গ্ৰহণ কৰা হ'ব। কিন্তু তেনেকুৱা সময়তে কোনো ধৰণৰ আমি সিদ্ধান্ত নলওঁতে একমাত্ৰ বিদেশী অঞ্চলৰ সংখ্যালঘু ৰাইজক আৱেগিক কৰি বিপথে পৰিচালিত কৰিবলৈ এপছৰ সাধাৰণ সম্পাদক লৰেঞ্চ ইছলাৰী ডাঙৰীয়াই যে ABMCৰ নাম ব্যৱহাৰ কৰিলে তাৰ কাৰণে সমগ্ৰ বিদেশী অঞ্চলৰ সংখ্যালঘু সমাজৰ ওচৰত নিখিল বড়ো ছাত্ৰ সন্থা এপছ আৰু UPPL নামৰ ৰাজনৈতিক দলটোৱে ৰাজহুৱাভাৱে ক্ষমা বিচাৰিব লাগিব। ABMCৰ নাম ব্যৱহাৰ কৰাৰ কাৰণে ABMCৰ প্ৰতিজন সদস্যৰ ওচৰত, ABMCৰ প্ৰত্যেকজন কৰ্মীৰ ওচৰত UPPLৰ এপছে ক্ষমা বিচাৰিব লাগিব। অন্যথাই বিটিচি অঞ্চলৰ সংখ্যালঘু এলেকাত আজিৰে পৰা UPPLৰ প্ৰৱেশ নিষিদ্ধ ঘোষণা কৰি দিয়া হ'ব।